নমস্কাৰ বন্ধুসকল কমল ভাইকিয়া ব্লগ চেনেললৈ মই কমল ভাইকিয়া আপোনালোক সকলোকে স্বাগতম জনালোঁ। ভাবিছোঁ আজি পদুমিন থান যাম। পদুমিন থান মোৰ লগৰ দু আহিছে আৰু মৃদুলদা আহিছে। আমি একেলগে কাম কৰোঁ, ভিডিঅ' কাম কৰোঁ। মৃদুলদাই ক'লে ৰাতিপুৱা ফোন কৰিলে, ফোন কৰি ক'লে যে আমি পদুমিন থান যাওঁ ব'লা। ভাবিছোঁ এতিয়া পদুমিন থান যাম, আপোনালোকক কিছুমান মনোমোহা দৃশ্য দেখুৱাম। ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল আমি এতিয়া পদুমিন থান লৈ বুলি ওলাই আহিছোঁ। আমি এতিয়া মোৰ লগত আহিছে দৌ, মাস্কখন উলিয়াই দে আকৌ দে। এতিয়া দৌ আহিছে আৰু মই আমি বোলো আজি পদুমিন থানলৈ যাওঁ, কিছুমান ভাল ভাল দৃশ্য আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ আজি পদুমিন থানত কিছুমান বহুত মনোমোহা দৃশ্যও আছে। তাকে এতিয়া কৰোণাৰ কাৰণে বন্ধও হৈ আছে, এতিয়া খোলা দিব নাই, বন্ধ সেইটো ধৰিব পৰা নাই। হ'লেও আমি গৈ লওঁ, গৈ পেলাইনি আপোনালোকক তাত দেখুৱাম দৃশ্যবোৰ। এতিয়া ভিডিঅ'টো আমি আগুৱাই লৈ যাওঁ। আমি পদুমিন থানলৈ বুলি আহি আছোঁ, এতিয়া পাওঁ পাওঁ হৈছে আৰু, এতিয়া আৰু বেছি দূৰ নাই আৰু, পদুমিন থান পামহি। এতিয়া আমি এতিয়া ৰানিঙত আছোঁ। বন্ধুসকল আমি আহি এতিয়া পদুমিন থান পালোহি। এই পদুমিন থানৰ ভিতৰত কিছুমান দৃশ্য আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। এতিয়া ব'লক আমি ভিতৰলৈ গৈ কিছুমান দৃশ্য চাই লওঁ। এয়া আমি পদুমিন থানৰ ভিতৰ ভাগত প্ৰৱেশ কৰিছোঁ। চাওক, এয়া আমি পদুমিন থানৰ ভিতৰ ভাগলৈ আহি আছোঁ। পদুমিন থানৰ পৰিচালনা সমিতিয়ে পুৰণা মন্দিৰটো ভাঙি এতিয়া এটা সুন্দৰ নতুন মন্দিৰ গঢ়ি তুলিছে। কি ধুনীয়া পৰিৱেশ চাওকচোন, কি ধুনীয়া এক পৰিৱেশ, মন প্ৰাণ ভৰি যোৱা পৰিৱেশ। ভক্তৰ সংখ্যা কম, ভক্তৰ সংখ্যা আমি কম পৰিলক্ষিত দেখিছোঁ। কৰোণাৰ কাৰণেই হ'বলা ভক্তৰ সংখ্যা কম, আমি দেখিছোঁ ভক্তৰ সংখ্যা কম, কিন্তু পৰিৱেশটো বিৰাট ধুনীয়া। আমি দৌ আৰু ময়ে চাকি এগছি দিবলৈ সিদ্ধান্ত লৈছোঁ। এয়া চাকি দিবলৈ আমি আগবাঢ়ি আহিছোঁ। দৌ এয়া দেখিছে আপুনি, দৌৱে চাকি দিবলৈ আহি আছে, ময়ো পিছে পিছে আহি আছোঁ। আহকচোন আমি প্ৰথমে চাকি এগছি ভগৱানৰ ওচৰত দি লওঁ। আহক, এয়া দৌৱে চাকি দিবলৈ যো জা কৰিছে, চাওকচোন। এয়া দৌৱে চাকি দিবলৈ যো জা কৰিছে, ময়ো চাকি এগছি দিবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাবলৈ আগবাঢ়ি আহিছোঁ। এয়া চাকি গছি জ্বলাবলৈ আমি আগবাঢ়িছোঁ। এই চাকি গছি দিয়াৰ পিছত এই বাহিৰৰ পৰিৱেশটো চাওঁ আহকচোন। আহক আমি বাহিৰৰ পদুমিন থানৰ বাহিৰৰ দৃশ্যবিলাক চাওঁচোন। আহক, কি ধুনীয়া পৰিৱেশ, কি মধুময় পৰিৱেশ, চাওকচোন কি ধুনীয়া পৰিৱেশ। ভক্তৰ সংখ্যা কম, ভক্তৰ সংখ্যা কম দেখিছোঁ। কি ধুনীয়া পৰিৱেশ চাওকচোন, এইটো এটা পুৰণা মন্দিৰ। সেইটো বাউণ্ডেৰীৰ ভিতৰতে, পদুমিন থানৰ বাউণ্ডেৰীৰ ভিতৰতে এইটো এটা পুৰণা মন্দিৰ আছে। আৰু এই কাষতে এটা ধুনীয়া পুখুৰী, চাওক কি ধুনীয়া পুখুৰী, কি চাফ চিকুণকৈ ৰাখিছে চাওকচোন। দুই চাৰিজন ভক্তও আছে, চাওক এইটো এটা পুখুৰী। হয়তো গুৱাহাটীৰ দীঘলী পুখুৰী সংবাদ মাধ্যম বা মানুহক আকৰ্ষিত কৰে, আমাৰ এইবিলাক লোকচক্ষুৰ আঁতৰত থাকি গুচি যায়। চাওকচোন এটা কি ধুনীয়া পুখুৰী, চাৰিওফালে চাওক কি ধুনীয়া এটা পুখুৰী। পদুমিন থানৰ বাউণ্ডেৰীৰ ভিতৰত এইটো এটা সুন্দৰ পুখুৰী। আমি শুনিছোঁ ইয়াত কাছও আছে, কিন্তু আজি আমাৰ দুৰ্ভাগ্য আমি কাছ দেখিবলৈ পোৱা নাই। কিন্তু পুখুৰীটো চাওক কি সুন্দৰকৈ ৰাখিছে, চাওকচোন আপোনালোকে মনোমোহা দৃশ্য, এক মনোমোহা দৃশ্য। চাওক চাৰিওফালে চাওক আপোনালোকে ধুনীয়াকৈ, দুটিমান হাঁহ চৰি আছে, কি ধুনীয়া পৰিৱেশ চাওকচোন। চাওক আপোনালোকে চাওক কি ধুনীয়া এক পৰিৱেশ, চাফ চিকুণকৈ তেওঁলোকে কি সুন্দৰভাৱে ৰাখিছে এই পুখুৰীটো চাওক। আৰু দেখিছোঁ এই শাৰী শাৰীকৈ নাৰিকলৰ গছ। আৰু আহক আকৌ আমি ভিতৰ ভাগলৈ সোমাই গৈছোঁ, আহকচোন আকৌ ভিতৰ ভাগলৈ সোমাই যাওঁ। চাওক চাওকচোন চাৰিওফালৰ দৃশ্যটো চাওক, আমি এই দৃশ্যটো দেখুৱাইছোঁ পদুমিন থানৰ। আপোনালোকৰ চাৰিওফালৰ পৰিৱেশটো দেখুৱাবলৈ একচুৱেলি আমি চেষ্টা কৰিছোঁ। আমাৰ লখিমপুৰৰ পদুমিন থান কিহৰ কাৰণে বিখ্যাত আপোনালোকে চাওক, ইমান ধুনীয়া এক পৰিৱেশ, আপুনি ইয়ালৈ নাহিলে কেতিয়াও বিশ্বাস কৰিবলৈ টান পাব, ইমান এটা সুন্দৰ পৰিৱেশ চাওকচোন আপোনালোকে। পৰিৱেশটো ইমান ধুনীয়াকৈ চাফ চিকুণকৈ মন্দিৰ পৰিচালনা সমিতিয়ে ইমান ধুনীয়াকৈ ৰাখিছে। আৰু এটা দৃশ্য লক্ষ্য কৰিছোঁ, এই পাৰকেইটা, পাৰকেইটাই মানুহলৈ একেবাৰে ভয় নকৰে চাওকচোন। দুই চাৰিটা পাৰ আমি ইয়াত দেখিছোঁ। আমি
আমি দুটামান পাৰ দেখিছোঁ, পাৰকেইটাই মানুহলৈ ভয় নকৰে। আপোনালোকৰ লক্ষ্য কৰিছে কি জানি, মানুহৰ সৈতে আপোন হৈ গৈছে এই পাৰকেইটা। এইটো এটা আচৰিত কথা, ইমান সুন্দৰ পৰিৱেশ। এয়া চাওক, আকৌ এবাৰ ভিতৰৰ দৃশ্যটো দেখুৱাইছোঁ, আৰু সৰু সৰু ল'ৰা ছোৱালী কেইটামানে খেলি থকা দেখিছোঁ আপোনালোকে। এইয়া চাওক, সিহঁতি গমেই নাপায় ভগৱানৰ মন্দিৰত আছোঁ বুলি। আজিলৈ আমি বিদায় দিবলৈ ওলাইছোঁ। আপোনালোকে যদি ভাল পাইছে, লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আপোনালোকে উৎসাহ যোগাব বুলি আশা কৰিলোঁ। ধন্যবাদ।